বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত অহা 25টা অতি সম্ভাৱনাপূৰ্ণ কম্পিউটাৰ সম্বন্ধীয় বা কম্পিউটাৰ বিষয়ক প্ৰশ্ন উত্তৰ লৈ আহিছিলোঁ আশা কৰোঁ আপোনালোকৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সহায় হ'ব তেনেহলে বন্ধুসকল দেৰি নকৰো আৰম্ভ কৰোঁ আজিৰ ভিডিঅটো বন্ধুসকল মই স্ক্ৰীনত প্ৰথম প্ৰশ্নটো আপোনালোকক দেখুৱাবলৈ লৈছোঁ ভাৰতৰ সুপাৰ কম্পিউটাৰ পৰম ক'ত আছে এ চেন্নাই বি পুনে সি বেংগালুৰু ডি কলকাতা উত্তৰটো হ'ব বি পুনে ডিভিডি মানে তলৰ কোনটো বুজায় এ ডিজিটেল ভিডিঅ' ডেভেলপাৰ বি ডিজিটেল ভিডিঅ' ডিভাইচ সি ডিজিটেল ভিডিঅ' ডিস্ক ডি নন অফ দ্য এবভ উত্তৰটো হ'ব ডিভিডি মানে ডিজিটেল ভিডিঅ' ডিস্ক কম্পিউটাৰ প্ৰগ্ৰামৰ বাক বুলিলে তলৰ কোনটো বুজায় উত্তৰ এ ষ্টেটমেণ্ট বি ইৰ'ৰ সি চিনটেক্স ডি বোথ বি এণ্ড চি উত্তৰটো হ'ল বি ইৰ'ৰ কম্পিউটাৰৰ CPU বুলি তলৰ কোনটো কোৱা হয় এ চেন্ট্ৰেল প্ৰচেছিং ইউনিট বি কণ্ট্ৰল প্ৰগ্ৰাম ইউনিট চি চেন্ট্ৰেল প্ৰগ্ৰাম ইউনিট ডি কণ্ট্ৰল প্ৰগ্ৰাম ইউজেছ উত্তৰটো হ'ব এ চেন্ট্ৰেল প্ৰচেছিং ইউনিট কম্পিউটাৰৰ তলৰ কোনটো পিক্সাৰৰ এক্সটেনশ্যন ফাইল নহয় এ ডট জেপেগ বি ডট PNG চি ডট GIF ডি ডট MDB উত্তৰটো হ'ব ডি ডট MDB ইণ্টাৰনেট এক্সেছ কৰিবলৈ তলত দিয়া কোনটো ব্যৱহাৰ কৰা হয় এ অপাৰেটিং চিষ্টেম বি ৱেব ব্ৰাউজাৰ চি মাইক্ৰ'ছফ্ট ৱৰ্ড ডি চিষ্টেম ছফ্টৱেৰ উত্তৰটো হ'ব বি ৱেব ব্ৰাউজাৰ চি এ ডি বুলি তলৰ কোনটো বুজা যায় এ কম্পিউটাৰ অট'মেটিক ডিজাইন বি কম্পিউটাৰ এডেড ডিক'ড চি কম্পিউটাৰ অট'মেটিক ডিক'ড ডি কম্পিউটাৰ এডেড ডিজাইন উত্তৰটো হ'ব ডি কম্পিউটাৰ এডেড ডিজাইন ইণ্টাৰনেটত www বুলিলে কি বুজা যায় উত্তৰ এ ৱৰ্ল্ড ৱাইড ৰেছলিং বি ৱৰ্ল্ড ৱাইড ৱেব চি ৱৰ্ল্ড ৱাইড ৱৰ্ল্ডষ্টাৰ ডি ৱৰ্ল্ড উইদাউট ৰেছলিং উত্তৰটো হ'ব বি ৱৰ্ল্ড ৱাইড ৱেব এটা নিবল কেইটা বিটৰ সমান এ 4 বিটছ বি 8 বিটছ চি 16 বিটছ ডি 32 বিটছ উত্তৰটো হ'ব এ 4 বিটছ তলৰ কোনটো প্ৰিণ্টাৰ একে সময়তে এটা কেৰেক্টাৰতকৈ বেছি প্ৰিণ্ট কৰিব নোৱাৰে এ লেজাৰ প্ৰিণ্টাৰ বি ডট মেট্ৰিক্স প্ৰিণ্টাৰ চি লাইন প্ৰিণ্টাৰ ডি ডেইজি হুইল প্ৰিণ্টাৰ উত্তৰটো হ'ব বি ডট মেট্ৰিক্স প্ৰিণ্টাৰ পাৰ্চনেল কম্পিউটাৰে সৃষ্টি কৰা ৱেষ্টবোৰক কি বুলি জনা যায় এ ফিজিকেল ৱেষ্ট বি কম্পিউটাৰ ৱেষ্ট চি ই ৱেষ্ট ডি পিচি ৱেষ্ট উত্তৰটো হ'ব চি ই ৱেষ্ট এটা MS DOSৰ প্ৰাইমেৰী ফাইলৰ নামত কিমানটা বেছি কেৰেক্টাৰ থাকিব পাৰে এ 6 বি 8 চি 10 ডি 12 উত্তৰটো হ'ব বি 8 এটা কম্পিউটাৰ প্ৰগ্ৰামত সাধাৰণতে কিছুমান ষ্টেটমেণ্ট বাৰে বাৰে ৰিপিটিং হোৱা পৰিঘটনাটোক কি বুলি কোৱা হয় এ ষ্ট্ৰাকচাৰ বি লুপিং চি কণ্ট্ৰল ষ্ট্ৰাকচাৰ ডি কম্পাইলিং উত্তৰটো হ'ব বি লুপিং এটা কম্পিউটাৰৰ ব্ৰাউজাৰ বুলি ক'লে তলৰ কোনটো বুজা যায় এ টু ফাইণ্ড আউট কম্পিউটাৰ্ছ ইন এ LAN টু লগ ইন টু এ কম্পিউটাৰ ইন এ LAN চি টু চাৰ্জ ফৰ ৱেব পেজেছ অন ইণ্টাৰনেট ডি নন অফ দ্য এবভ উত্তৰটো হ'ব চি টু চাৰ্জ ফৰ ৱেব পেজেছ অন দ্য ইণ্টাৰনেট কম্পিউটাৰৰ MS ৱৰ্ডত ৰিপ্লেচ অপশ্যনটো তলৰ কোনটোত আহে এ ভিউ বি ফাইল চি ইনচাৰ্ট ডি এডিট উত্তৰটো হ'ব ডি এডিট টেলনেট বুলিলে কি বুজা যায় এ ব্ৰাউজাৰ বি প্ৰট'কল চি গেটৱে ডি চাৰ্চ ইঞ্জিন উত্তৰটো হ'ব বি প্ৰট'কল ODBCৰ সম্পূৰ্ণ নামটো কি এ অবজেক্ট ডাটাবেছ কমিউনিকেশ্যন বি অপেন ডাটাবেছ কমিউনিকেশ্যন চি অপেন ডাটাবেছ কানেক্টিভিটি ডি অবজেক্ট ডাটাবেছ কানেক্টিভিটি উত্তৰটো হ'ল চি অপেন ডাটাবেছ কানেক্টিভিটি ALU এণ্ড কণ্ট্ৰল ছেকশ্যনৰ উভয়ৰে থকা পাৰ্পজ ষ্ট'ৰেজ লোকেশ্যনটো কি বুলি কোৱা হয় এ ৰেজিষ্টাৰ্ছ বি একুমুলেটৰ্ছ চি বাছ ডি এড্ৰেছ উত্তৰটো হ'ল এ ৰেজিষ্টাৰ্ছ ৰোম বুলিলে তলৰ কোনটো বুজায়
The computer's program stored in a ROM are called A. Software, B. Freeware, C. Firmware, D. None of these. Answer to hobo C. Firmware. MS Excel file eta khulibor babe tolor kontue sahay kore. The file responsible for starting MS Excel is A. ms.excel, B. excel.exe, C. ms.xe, D. excel.com. Uttor to hobo B. excel.xe. Tolor kuntu input device sobi map বা যিকোনো অকাবোৰ ডিজিটেল ফৰ্মলৈ ৰূপান্তৰিত কৰে. Which of the following is an input device which is used for converting pictures, maps and drawings into digital form for storage in computers? A. OC, B. OMR, C. MICR, D. Digitizer. শুদ্ধ উত্তৰটো হ'ল answer D. Digitizer. এটা বিট বুলিলে তলৰ কোনটো বুজা যায়? A. Binary informatics, B. Bilingual information, C. Binary terminator, D. Binary digit. উত্তৰটো হ'ব D. Binary digit. তলৰ কোনটোৰ কাৰণে ইন্টাৰনেট ব্যৱহাৰকাৰী সকলে একাউণ্ট এক্সেছ কৰি বিল পে কৰিব লগা হয়? Which of the following allows user to access accounts and pay bills? A. Distance learning, B. Online banking, C. E-commerce, D. Multimedia. শুদ্ধ উত্তৰটো হ'ল C. E-commerce. API এর সম্পূর্ণ নামটো কি? A. Application Program Interface, B. Application Program Interaction, C. Applied Program Interaction, D. Application Process Interface. উত্তৰটো হ'ল A. Application Program Interface. তলৰ কোনটো হাৰ্ডৱেৰ নহয়? A. Processor chip, B. Printer, C. Mouse, D. Java. উত্তৰটো হ'ল D. Java. তে বন্ধুসকল আপোনালোকলৈ আজি 25টা গুৰুত্বপূৰ্ণ কম্পিউটাৰ বিষয়ক প্ৰশ্ন উত্তৰ লৈ আহিছিলোঁ। আশা কৰোঁ আপোনালোকৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সহায় হ'ব। আৰু যদি চেনেলটো ভাল লাগিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ গুৰুত্বপূৰ্ণ সময়কণ মোক দিয়াৰ কাৰণে আপোনালোকলৈ জনালোঁ বহুত বহুত ধন্যবাদ।